নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আইমাতৃসকল, কেনে আছে আপোনালোক? আশা কৰোঁ ভালে আছে। লগতে মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি আমি এই ভিডিঅ'টিত কথা পাতিম গৰমৰ কাৰণে হোৱা মূৰৰ বিষৰ লক্ষণ আৰু তাৰে কেইটামান ঘৰুৱা উপায়ৰ বিষয়ে। গৰমৰ আৰম্ভণি হোৱাৰ লগে লগে গৰমৰ কাৰণে বিভিন্ন বেমাৰৰো আৰম্ভণি হৈ যায়, হয়নে নহয়? আজি আমি কথা পাতিম গৰমৰ কাৰণে হোৱা মূৰৰ বিষৰ লক্ষণ আৰু ইয়াৰ ঘৰুৱা উপায়ৰ বিষয়ে। মূৰৰ বিষ বিভিন্ন প্ৰকাৰৰ হয়। গৰমৰ কাৰণে হোৱা মূৰৰ বিষৰ লক্ষণো বেলেগ হয়। যেনে ৰোগীৰ মূৰত হাত দিয়াৰ লগে লগে গৰম অনুভৱ হোৱা, বা ৰোগীৰ মূৰৰ বিষৰ সমস্যা বেছিকৈ ৰ'দত বহিলে বা ৰ'দত চলা ফুৰাৰ কাৰণেও হোৱা দেখা যায়। গৰমৰ কাৰণে হোৱা মূৰৰ বিষৰ আগত কোৱা ঘৰুৱা উপায় ব্যৱহাৰ কৰি অতি সহজতে আপোনালোকে দূৰ কৰিব পাৰিব। আহক তেন্তে কি কি উপায় জানি লওক। এক নম্বৰতে তৰবুজ। আপোনালোকে তৰবুজৰ ৰস ওলাই তাত অলপমান মিচিৰি মিহলাই যদি আপোনালোকে সদায় ৰাতিপুৱা খালী পেটত খায়, তেন্তে আপোনালোকৰ যি গৰমৰ কাৰণে হোৱা মূৰৰ বিষৰ সমস্যা তাৰ পৰা আপোনালোকে আৰাম পাব। দ্বিতীয় উপায়টি হ'ল আমলখি। আপোনালোকে যদি আমলখিৰ ৰস আপোনালোকে এগিলাচ ঠাণ্ডা পানীত মিহলাই খায় সদায়, তেন্তে আপোনালোকৰ যি গৰমৰ কাৰণে হোৱা মূৰৰ বিষৰ যি সমস্যা তাৰ পৰা আপোনালোকে পৰিত্ৰাণ পাব। তৃতীয় উপায়টি হ'ল ধনিয়াৰ লেপ। যিটো ধনিয়াৰ পাত আপোনালোকে মিক্সিত পিহি লৈ বা পেষ্ট বনাই লৈ আপোনালোকে মূৰৰ বিষ মানে মূৰত ভালদৰে লগাই থৈ দিব কমেও 15 মিনিটমান। এনেকুৱা যদি কৰে আপোনালোকৰ যি গৰমৰ কাৰণে হোৱা মূৰৰ বিষ আপোনালোকৰ লগালগ ভাল হৈ যাব। চতুৰ্থ উপায়টি হ'ল নেমু পানী। আপোনালোকে গৰমৰ কাৰণে হোৱা মূৰৰ বিষৰ কাৰণে নেমু পানীও খাব পাৰে। আপোনালোকে যদি নেমু পানী খায় তেন্তে আপোনালোকৰ গৰমৰ কাৰণে হোৱা মূৰৰ বিষ ভাল হ'ব, লগতে আপোনালোকৰ শৰীৰত এনাৰ্জি প্ৰদান কৰিব। পঞ্চম উপায়টি হ'ল ঠাণ্ডা পানী আৰু মৰখ। আপোনালোকে ঠাণ্ডা পানী এগিলাচ ল'ব, একেবাৰে ঠাণ্ডা পানী, তাত আপোনালোকে 1 চামুচ বা 2 চামুচ মৰখ মিহলাই আপোনালোকে ৰাতিপুৱা খালী পেটত খাব। আপোনালোকে যদি ৰাতিপুৱা খালী পেটত খায় আপোনালোকৰ পেটো চাফা থাকিব, লগতে আপোনালোকৰ গৰমৰ কাৰণে হোৱা মূৰৰ বিষো আপোনালোকৰ ভাল হ'ব। গতিকে এয়া আছিলে গৰমৰ কাৰণে হোৱা মূৰৰ বিষৰ ঘৰুৱা উপায়। যদি আপোনালোকক এই উপায়বোৰ ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো, বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে? লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা নটিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি নটিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।